যিয়ে প্ৰথমতে কৈছিল মই মাত্ৰ তোমাৰ লগতে কথা পাতিম, এতিয়া যে তাই কিমানজনৰ সৈতে কথা পাতে ঠিক নাই। ভাল পাওঁ বুলি সকলোৱে কয়, কিন্তু সকলোৱে এটা সম্পৰ্ক জীয়াই ৰাখিব নাজানে। ইমানেই কন্দুৱালে মানুহে যে এতিয়া হাঁহিবও ভয় লাগে। ইমানেই কষ্ট পালোঁ যে এতিয়া আকৌ প্ৰেম কৰাৰ মোৰ আৰু সাহস নাই।